নমস্কাৰ বন্ধুসকল, অৰ্ণৱ পিগাৰী আন এক ভিডিঅ'লৈ মই বিহুজ্যোতি সকলোকে স্বাগতম জনাইছোঁ। আজি আমি ভিডিঅ'টিৰ জৰিয়তে গাহৰি এটাক জন্মৰ পৰা আইৰণ, বি কমপ্লেক্স, ভিটামিন আৰু ডিৱাৰ্মিং, ইয়াৰ লগতে সোৱাইন ফিভাৰ আৰু FMD এইসমূহ ভেকচিন আৰু ঔষধ কেনেদৰে আমি প্ৰয়োগ কৰিব লাগে সেই সম্পৰ্কে মই ব্যাখ্যা কৰিছোঁ। গতিকে আপোনালোকে আশা কৰোঁ ভিডিঅ'টি প্ৰথমৰ পৰা শেষলৈকে চাব আৰু চালে গোটেই কথাখিনি আপোনালোকে গম পাব। যিসকল নতুন আৰু যিসকল পুৰণা তেওঁলোকেও গম পাব যে তেওঁলোকে কেনেদৰে ব্যৱহাৰ কৰে। আৰু যদি মোৰ ইয়াত কিবা সালসলনি ঘটিছে আপোনালোকে কমেণ্ট কৰি জনাব। আৰু মই গোটেই তালিকাখন একচুৱেলি ইয়াত মই তালিকা প্ৰস্তুত কৰি উল্লেখ কৰিছোঁ। এই গোটেইখন মই ভেটেৰিনেৰী ডক্টৰ লগত আলোচনা কৰি পেলাই মই মোৰ ফাৰ্মত ব্যৱহাৰ কৰি থাকোঁ এনেকৈ, সেই অনুপাতে মই ইয়াতে উল্লেখ কৰিছোঁ। গতিকে আহকচোন ভিডিঅ'টি আৰম্ভ কৰোঁ। ব্যৱসায় ভিত্তিত আমি যিসকলে গাহৰি পালন কৰোঁ তেওঁলোকক আইৰণ দিয়াটো বহুত জৰুৰী। যিহেতু আমি গাহৰিবিলাকক আমি মেলি নিদিওঁ মুকলি ঠাইলৈ, মাটি খাবলৈ নাপায়, কচুৰ পৰিমাণ ইমান নাপায়, গতিকে আইৰণ আমি এক্সট্ৰাকৈ দিব লগা হয়। ইয়াৰ লগতে আমি দিব লাগিব বি কমপ্লেক্স। বি কমপ্লেক্সো গাহৰিৰ কাৰণে বহুত জৰুৰী। বি কমপ্লেক্সৰ অভাৱত বৃদ্ধিত বাধা আহিব পাৰে। লগতে কেতিয়াবা ভিটামিন বি কমপ্লেক্সৰ অভাৱৰ কাৰণে খাবলৈ মন নকৰে, শুকাই যায় আৰু বহুত অসুবিধা হ'ব পাৰে। গতিকে ভিটামিন বি কমপ্লেক্সটো আমাৰ সমানেই জৰুৰী। ইয়াৰ লগতে জৰুৰী হৈ গ'ল আমাৰ পেলুৰ দৰৱ ডিৱাৰ্মিঙো আমি সময়ে সময়ে কৰিব লাগিব। যদি আমি ডিৱাৰ্মিং নকৰোঁ তেতিয়াহ'লে পোৱালিটো পেটটো ডাঙৰ হৈ যাব, খাবলৈ কেতিয়াবা মন নকৰে, পায়খানা হৈ থাকে, এইখিনি সমস্যা হৈ থাকে। আৰু মই ফাৰ্মাৰসকলক এটা কথা ক'ব বিচাৰোঁ যে আপোনালোকে যদি পোৱালি বিক্ৰী কৰে, কাৰোবাক যদি পোৱালি বিক্ৰী কৰে, তেতিয়াহ'লে আপোনালোকে এইকেইটা দৰৱ কেতিয়াও খুৱাবলৈ নাপাহৰিব। প্ৰথম কথা হ'ল আইৰণ, ভিটামিন বি কমপ্লেক্স আৰু দ্বিতীয়তে হ'ল পেলুৰ দৰৱ। পেলুৰ দৰৱটো হ'ল কি, যদি কিবা কাৰণত আপোনাৰ খুৱাবলৈ থাকি গ'ল পেলুৰ দৰৱ, তেতিয়াহ'লে এইটো বিষয়ে যাক আপুনি পোৱালিটো বিক্ৰী কৰিব তেওঁক নিশ্চিতভাৱে আপুনি জনাব যে পেলুৰ দৰৱ মই খুওৱা নাই, আপুনি গৈ পেলুৰ দৰৱটো খুৱাই ল'ব। নহ'লে এইটো বৰ ডাঙৰ অসুবিধা হয় নতুন ফাৰ্মাৰসকল বিশেষকৈ। পুৰণা ফাৰ্মাৰসকলেও গম নাপায়, য'ৰ পৰা পোৱালি কিনে তেওঁলোকৰ ভৰসাত থাকি যায় পেলুৰ দৰৱ খুৱাইছে বুলি। গতিকে এইটো পিছত এটা ডাঙৰ সমস্যাৰ সৃষ্টি কৰে। গতিকে এই কথাটো কেতিয়াও নাপাহৰিব। আচলতে কি, যিকোনো এটা ভেকচিন বা ঔষধ আপুনি প্ৰয়োগ নকৰাটো ইমান ডাঙৰ কথা নহয়। যিমান ডাঙৰ কথা আপুনি তেওঁক কৈ নিদিয়াটো নতুন কাষ্টমাৰজনক। ইয়াত মই এখন তালিকা স্বৰূপে আপোনালোকক বুজাবলৈ চেষ্টা কৰিছোঁ যে প্ৰথমৰ পৰা শেষলৈকে আমি গাহৰিক কি ধৰণৰ ভেকচিন আৰু ভিটামিনছ ব্যৱহাৰ কৰোঁ। আমি জন্মৰ প্ৰথম 3 দিনৰ পৰা 7 দিনৰ ভিতৰত আইৰণ ইনজেকশ্যন দিব লাগে। সকলোৱে জানেই পুৰণাসকলে, কিন্তু নতুনসকলেও জানি লোৱাটো ভাল। প্ৰথম জন্মৰ 3 দিনৰ পৰা 7 দিনৰ ভিতৰত আইৰণ ইনজেকশ্যন মাৰিব। বহুতেই 1 ml 2 ml কথা কয়, কিন্তু এটা কথা মনত ৰাখিব, আইৰণ কমি গ'লে যিটো অসুবিধা হয় গাহৰি এটাৰ গাত, তাতকৈ বেছি অসুবিধা আইৰণ বেছি হ'লেও হয়। গতিকে ইমান আপোনালোকে ৰিস্ক নল'ব। আপোনালোকে প্ৰথম 3 দিনৰ পৰা 7 দিনৰ ভিতৰত আইৰণ মাৰিব, মাথো 0.5 ml। আৰু আমি ফেৰিটাছ নামৰ কোম্পেনীটোৰ আইৰণ ইনজেকশ্যন ব্যৱহাৰ কৰোঁ। আপোনালোকে ডাক্তৰৰ পৰামৰ্শ ল'ব পাৰে বা আপোনালোকে যি পায় লোকেল ফাৰ্মাচীত আৰু তাৰ আইৰণ ইনজেকশ্যন দিলেও হ'ব গাহৰিৰ, কিন্তু 0.5 mlতকৈ বেছি নিদিব। আৰু আইৰণ দিয়াৰ নেক্সট দিনাখন আমি ভিটামিন বি কমপ্লেক্স দিওঁ, এইটো 0.5 ml দিওঁ। আৰু 10 দিনৰ দিনাখন আমি ডিৱাৰ্মিং কৰোঁ, পেলুৰ দৰৱ দিওঁ। পেলুৰ দৰৱ আমি যিহেতু পোৱালিটো সৰু হৈ থাকে, দানাৰ লগত খাব নোৱাৰে, সেইকাৰণে আমি ইনজেকশ্যন আকাৰে দিওঁ। এইটো পিপ্ৰাজাইন হাইড্ৰেট নামৰ এটা পায়, তাক আমি 1 ml দিওঁ প্ৰতিটোক। আৰু পেলুৰ দৰৱ খোৱাৰ পাছৰ দুদিনলৈ আমি লিভ 52 যিটো লিভাৰৰ দৰৱ 1 ml কৈ দিওঁ। এইটো দিলেহে আপোনাৰ কোৰ্চটো কমপ্লিট হয়। গতিকে আপোনালোকে এইটো কৰিব। আৰু প্ৰথম পেলুৰ দৰৱ খোৱাৰ পিছতে যে এইটো দিব লাগিব এনে নহয়। আপোনালোকে যেতিয়াই পেলুৰ দৰৱ খুৱাব তাৰ দুদিনলৈ আপোনালোকে লিভ 52 ব্যৱহাৰ কৰিব। অৱশ্যে লিভাৰৰ কাৰণে লিভ 52ৱে যে দিব এনে নহয়, যিকোনো লিভাৰ টনিক আপোনালোকে ব্যৱহাৰ কৰিব পাৰে। ঠিক আছে। প্ৰথম আইৰণ দিয়াৰ ঠিক 10 দিনৰ পিছত আমি যিহেতু 3 দিনৰ দিনাখন দিছিলোঁ, গতিকে আমি 13 দিনৰ দিনাখন আমি পুনৰ আইৰণ ইনজেকশ্যন দিওঁ। আৰু সেই আইৰণটো আমি ডাবুল কৰি দিওঁ ড'জটো। প্ৰথম আমি 0.5 ml দিছিলোঁ, এতিয়া 1 ml কৈ দিওঁ। তাৰপিছত নেক্সট দিনাখন আকৌ বি কমপ্লেক্স পুনৰ দিওঁ, 1 ml কৰোঁ, আগত 0.5 আছিলে। আৰু পুনৰ আমি 40 ডেইজৰ দিনা আমি ডিৱাৰ্মিং দিওঁ। আৰু এইটো আমি ইনজেকশ্যন আকাৰে নিদিওঁ, এলবোমাৰ নামৰ এটা পায় পেলুৰ দৰৱ, সেই এলবোমাৰটো ব্যৱহাৰ কৰোঁ। আৰু দানাৰ লগত মিক্স কৰি দিওঁ, যিহেতু অলপ ডাঙৰ হৈ যায়, ষ্টাৰ্টাৰ দানা খাব পাৰে।
ষ্টাৰ্টাৰৰ লগত মিক্স কৰি দিওঁ আৰু প্ৰতিটো পোৱালিক যাতে গড়ে 1 ml কৈ পায় সেইটো আমি হিচাপত দিওঁ আৰু পুনৰ আমি 2 দিনলৈ লিভাৰৰ দৰৱটো আমি খুৱাওঁ। ইয়াৰ পাছত আহি যায় চবতকৈ মহামাৰীৰ বেমাৰ যিটো সোৱাইন ফিভাৰ বুলি কয়। সেই সোৱাইন ফিভাৰৰ ভেকচিন দিওঁ এইটো 60 দিনৰ দিনাখন, অৰ্থাৎ 2 মাহৰ দিনা। এইটো 1 ml দিওঁ, বছৰত 2 বাৰ দিব লাগে আপোনালোকে জানে। পোৱালিবিলাকক 1 ml আৰু ডাঙৰবিলাকক 2 ml ব্যৱহাৰ কৰোঁ। আৰু 90 দিনৰ দিনাখন আমি আকৌ পুনৰ ডিৱৰ্মিং কৰোঁ। ডিৱৰ্মিংটো এলবুমাৰে কৰোঁ, যিটো আমি দানাৰ মিক্স কৰি দিওঁ। এইটো আমি কি কৰোঁ, তেতিয়া পোৱালিটো যিহেতু অলপ ডাঙৰ হৈ যায়, তেতিয়া আমি এটা হিচাপত দিওঁ কি প্ৰতি 3 কেজি ওজনৰ বিপৰীতে 1 ml আমি দিওঁ, সেইটো হিচাপত দিওঁ। আৰু তাৰপাছতো আমি 2 দিনলৈ লিভাৰৰ দৰৱটো খুৱাই থাকোঁ। ইয়াৰ পাছত যেতিয়া 140 ডেইজ হয়, 140 দিনৰ দিনাখন আমি FMD ব্যৱহাৰ কৰোঁ, যিটো চবকা বুলি কয়, ফুড এণ্ড মাউথ ডিজিজ বুলি কয় ইংৰাজীত। চবকা বেমাৰ এইটোও হয়। এইটো চৰকাৰী হস্পিটেলবিলাকেও ইনিচিয়েটিভ এটা লয়, গৰুক দিবলৈ আহে, গাহৰিক দিয়ে। একেটা ভেকচিনে কামত দিয়ে, FMD, গৰু আৰু গাহৰিৰ। সেইটো আমি দিওঁ। সেইটো আমি বছৰত 2 বাৰ দিওঁ। আৰু এইটো মানে পোৱালিবিলাকক 1 ml দিব লাগে, ডাঙৰবিলাকক 2 ml দিব লাগে। এনেধৰণে আমি ভেকচিনসমূহ দিওঁ। গতিকে আশা কৰিছোঁ আপোনালোকে এই ভিডিঅ'টিৰ জৰিয়তে ভেকচিন সম্পৰ্কে কথাখিনি জানিব পাৰিলে, কেতিয়া কি ব্যৱহাৰ কৰোঁ। আৰু যদি কিবা জানিবলৈ থাকি গৈছে তেতিয়াহ'লে কমেণ্ট কৰিব, নিশ্চয় মই আপোনালোকক কমেণ্টৰ জৰিয়তে ৰিপ্লাই দিম। আৰু আপোনালোকে পুৰণা ফাৰ্মাৰসকলে বিশেষকৈ কি কিনো ব্যৱহাৰ কৰে আপোনালোকেও জনাব কমেণ্টত, আৰু নতুন ফাৰ্মাৰসকলৰ সহায় হ'ব এইখিনিৰ জৰিয়তে। ভিডিঅ'টি শেষলৈকে চোৱাৰ বাবে আপোনালোকক ধন্যবাদ জনাইছোঁ। লগতে যদি আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। আৰু ভিডিঅ'টি অলপ হ'লেও যদি উপকাৰ হৈছে বুলি ভাবিছে তেনেহ'লে লাইক কৰিবলৈ একেবাৰে নাপাহৰিব।